কল কৰি থকা ব্যক্তিজনে বৰ্তমান কোনো কলৰ আফটাৰ সেল সার্ভিস বুলি কথা এটা আছে নহয়, বস্তু এটা বিক্ৰী কৰিব পাৰে কিন্তু বস্তুটো কিবা কাৰণে যদি বেয়া হয় তাৰ ৰিপেয়াৰিং যথা সময়ত কৰি দিলেহে সেই গ্ৰাহকজন উপকৃত হয়, নহয়নে? হয়, এতিয়া লকডাউনৰ দিন নিশ্চয় অসুবিধা আছে, কিন্তু দুমাহে কোনো অসুবিধা হ'ব বুলি মইতো নাভাবোঁ। যিহেতু আমাৰ অফিচত এটা এ চি বেয়া হৈ থকা আজি দুমাহে হ'ল, এজন এ চি ইঞ্জিনিয়াৰক কোৱা হ'ল, তেওঁ পাৰ্টছ লৈ আহিব বনাই দিব, আজি দুমাহে বনোৱাতে থাকিল। এই ঠিক সেইদৰে মোৰ গাড়ীৰ যিখন গ্লাছ লগাবই পৰা নাই, আজি উপায় নাই আৰু, ৰখি থাকি লাভ নাই, নিজে লাগি যাওঁ। যোগাৰ কে চি চেল নেক্সট যোগাৰ এই হ'ল পুৰণি এক্সট্ৰেট, এইবোৰ হ'ল যোগাৰ। কোনে কয়? ভাৰতীয় মানুহসকলে যোগাৰ নাজানে, এইবোৰে হ'ল যোগাৰ। চাওকচোন কাম চলি গ'লনে? এতিয়া চাওক দূৰৰ পৰা লুকচটো একো ধৰিবই নোৱাৰি। এতিয়া যিমান দেৰিলৈকে গ্লাছ নাহে মই কোনো চিন্তা নকৰোঁ, এবছৰ লাগি যাওক, নহয়নে? হেল্ল' গাইজ, পুৰণি মোৰ স্বাগতম। আপোনালোক সকলোৱে চাগে ভালে কুশলে আছে, ভালে কুশলে থকাটোৱে কামনা কৰিছোঁ। ইয়াত দেখিছে নহয় সম্পূৰ্ণ টীম, আমি এক বিশেষ স্থান গৈ আছোঁ। থাম্বনেইল চাই নিশ্চয় আপোনালোকে গম পাইছে, হয় আমাৰ পৰিয়াল যিহেতু ডাঙৰ, আমি ফেমিলি ৰাইড কৰোঁ, যিহেতু এটা বাইকৰ খুবেই প্ৰয়োজন আছিল, গতিকে আমি বাইক কিনিবলৈ গৈ আছোঁ সুদূৰ বঙাইগাঁৱলৈ। এতিয়া যাওঁ বেংকলৈ, কিছু যাৱতীয় কাম কাজ আছে, আৰ টি জি এছ কৰিব লাগে, গতিকে মোৰ ভিডিঅ'টো এনলৈকে চাই থাকিব। এয়া ষ্টেট বেংক অফ ইণ্ডিয়া কোকৰাঝাৰ শাখা, আহি পালোঁ। দেখিবলৈ পাইছেনে ভীষণ লাইন, গতিকে এণ্ট্ৰি কৰিবই লাগিব। এতিয়া 10টা বাজিল, ফাইনেলি আৰ টি জি এছ কৰা হ'ল। চ' ইজ মুকমল মে মেৰা ভাতিজা কুছ বোলনে ৱালা হে, বোলো। চ' আবি হম লোগ জা ৰহে হে বঙাইগাঁও, ঘৰ পে এক নয়া মেহমান আনে ৱালা হে, ক্যুকি বহুত, অৰ উসকে বাদ লকডাউন কে বাদ হম লোগ জানে ৱালা হে এক ৰাইড পে, উসকে লিয়ে চাহিয়ে ৱো। लॉकडाउन खुलने के बाद धमाल मचाएंगे, धमाल है कि नहीं? तो जाते जाते कुछ हो जाए बातें, आमी जी मास्क पिंधी आसो, ये मास्क आजिकल एटा फैशन बुली कब ने रक्षा कवच बुली कब विभिन्न जने विभिन्न धरणे मंतव्य निश्चय दिब, किन्तु बेसिभाग देखा जाए ये रक्षा कवच गई एतिया याद थाके, नहयने? এনেকৈ যদি আপুনি ৰাখে তেতিয়া গল বন্ধনী নহ'লনে? গতিকে এনেকৈ ৰখাৰ ফলত কি হয় জানেনে, এই ইলাষ্টিকডাল ঢিলা হৈ যায়, আপুনি বাৰে বাৰে উঠা নমা কৰি থাকিব, এক ইয়াতো হাত লগাবলৈ মানাই কৰে, আমি এইদৰে খুলিব লাগে, এইদৰে পিন্ধিব লাগে, নহয়নে? আমি কৰোঁ জানো, আমি নকৰোঁ। আৰে বাবা, কিয় গাড়ী চলাতে হ, চেইন গিৰা মাফি কৰোঁতে কি খুলটুং খাল্টাং কৰিলে চব খুলি পেলালে। চ' গাইজ, মই কি কৈ আছিলোঁ, এই মুখ বন্ধনীটো এতিয়া গল বন্ধনী হৈছে, নহয়নে? ইয়াত ৰাখি পেলাই আপুনি বজাৰ কৰিছে, মটৰচাইকেল চলাইছে, কথা পাতিছে, কিবা জানো নিজৰ দেহাৰ ৰক্ষণাবেক্ষণ হৈছে বুলি মই নাভাবোঁ, গতিকে আমি ছ'চিয়েল ডিষ্টেঞ্চিংটো মেইনটেইন কৰিব লাগে, ভিৰ ভাৰত যাব নালাগে, আৰু ৰক্ষা কৱচ হিচাপে যদি আপুনি প্ৰপাৰলি এইটো পিন্ধিব খুজিছে গল বন্ধনী নকৰি ইয়াক মুখ বন্ধনী কৰি ৰাখক, কিছু উশাহ লোৱাত কষ্ট হ'ব, মাজে সময়ে আপুনি অলপ ঢিলাই ল'ব, এনেকৈ ৰাখিব পাৰে, আৰু যেতিয়া দেখিলে ভিৰ ভাৰ আহিছে তেতিয়া আকৌ এনেকৈ পিন্ধি ল'লে, কিন্তু মুখৰ ওচৰত সাধাৰণতে আঙুলি নিব নকয় যদিও এডজাষ্টমেণ্টৰ কথা আছে, এটা আছেই, গতিকে ভবা কথা নহয় সিদ্ধি, বাটত আছে কণাৰি। এয়া ইয়াৰ বৃদ্ধি ঘটি গৈ আছে, ই আগুৱাই গৈ আছে, এতিয়া লাডাখ হৈ গলান হৈ এতিয়া চাইনা দিশে আগুৱাই গৈ আছে, গৈ থাকিব আগুৱাই।
जी नक पिछफाल ग्लास मैं जोगार कर ललो बन लैसालक ना कम चल लगे गति के दुहजार बस सर विष जी विष मुखे पान करना कि अंतर पान कर केवल मैं पान करें अपने पान कर निश्चय कमेन्ट सेक्शन में जानव सचाए आम एको एक व्यक्ति जिंदा चलता फिरता लाश बना ना ने एंट्री करल बंगागांव बंगागांव सहर एट डिसएडभान्टेज हल कि मजद जी डिवाइडर दिसे मैं कैसा ये डिवाइडर ये डिवाइडर एट रास्ता दुर्भाग करें निश्चय स्पेस खूब कम से जार कारण एट गोरु गाड़ी जो आगत जाए अपनी गाड़ी लै गलो गोरु गाड़ी हुई जा लगे देखिले ने गति के व्यस्त अंचल इतना विभिन्न धरण प्रतिष्ठान आज बैंकिंग कौक एंटरटेनमेंट कौक खूब व्यस्त एरिया और इ चारि सोफाले जो जाए डिसी अफिशल जा पार और ऊरते धुनिया पार्क आज चिल्ड्रेन पार्क ए बंगागांव नगरी इन्मुखत एट खूब धुनिया जलपान भाण्डार आज जलपान भाण्डार आम खूब मिठाई खासी देखा दीसूँ बार केमेरे धरव पारिसे नाइबा भारतीय जलपान यार मिठाई बोर खूब सुस्वादु है सो गाइस फाइनली आमी आही पालो बंगागांव फ्लाईओवर बंगागांव बासिर कारणे एटा बहुत दिने अभाव आसिल एई फ्लाईओवरे हे अभाव पूरण करिछे बुली मैं भाबू किन्तु आपुनी साहसुन इयार निर्माण कार्य किछु खूब थका जेन लागे रेलवे माटी निदिले ने सरकारे माटी बिचारि नापाले कब नारो यार जितु टार्न एक भयंकर टार्न है गति के सघन दुर्घटना हुआ देखा जाए टार्णिंग सम्पूर्ण 360 निचिना टार्णिंग खूब एक्सट्रीम प्रोन एरिया है सवधान ड्राइव कर लगे बंगागांव नैसर्गिक दृश्य अतिक मनोरम अति पुरानी सहर है व्यवसायिक सहर इतना भीड़ भाड़ बेसि हिसाब से यार बट पदूल न एया हल बंगागांव पुरानी अंचल एखिनि मायापुरी सिनेमा हल एलेका बुली कय एया मायापुरी सिनेमा हल अति पुरानी सिनेमा हल मायापुरी सिनेमा हलर मेनेजारे मोक देखुवाइसिले बबी सिनेमा समयर हेइ दरखास्त एप्लिकेशन नलबारीर परा नलबारी कलेजर स्टुडेन्ट सकल आहिबो बबी सिनेमा साबोलै तेनलेके एखन दरखास्त दिसिले ते हेइ दरखास्त खन सिद्धान लके खाजि कासि राखि दिसिले आसेने ताहानि हेइ दिनबोर आपनलकर मनत फसा कय हेइ बोर कालजै दिन आसिल हेइ बोर कालजै सिनेमा आसिले आजि कालि माने घर बहिये नेटफ्लिक्स अमेजन प्राइम अरे बाबा एटा खोरु रास्ता सारी लाइन करि गाडी जाबो खुजिले हबो जानो नेनो अरे बाबा रतन टाटा एखन भाल गाड़ी बनाई दिसले जे हे बुली तो मिरर नलगाबी नेकि फाइनली एया केटीएम शोरूम आही पालू पुश और पुल